বান বিধ্বস্ত শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত এক নং বচাখিমলুৰ এখন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আজিও জলমগ্ন হৈ আছে বৰচলাৰ বচাখিমলুৰ বান পৰিস্থিতি এতিয়া যথেষ্ট উন্নত হৈছে যদিও বৰচলাৰ এক নং বচাখিমলুৰ নিয়ামত চুবুৰী যি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আছে এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আজিও জলমগ্ন হৈ আছে যাৰ বাবে এতিয়া এই অঞ্চলৰ লোকসকলে ব্যাপক অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে কিয়নো এই অঞ্চলটোৰ লোকসকলৰ চিকিৎসাৰ বাবে একমাত্ৰ স্থল হৈছে এই একনং বচা শিমলু নিয়ামত চুবুৰী যি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আৰু এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ এনেধৰণে বিগত কেইবাদিন ধৰি জলমগ্ন হৈ থকাত এই অঞ্চলটোৰ লোকসকলে ব্যাপক অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম বৰচলাৰ এক নং বছা শিমলুৰ নিয়ামত চুবুৰী যি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আছে এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ এয়া দৃশ্য মই দেখুৱাইছোঁ এনেধৰণে বিগত কেইবাদিন ধৰি এনেধৰণে জলমগ্ন হৈ আছে বৰচলাৰ নিয়ামত চুবুৰী যি ব বচা শিমলু প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ এনেধৰণে জলমগ্ন হৈ থকাত ইয়াত যি চিকিৎসা সেৱা এই চিকিৎসা সেৱা আচলতে ব্যাহত হ'ব লগা হৈছে এনেধৰণে পানী মেটেকা আৰু ৰেজ এই যি স্বাস্থ্যকেন্দ্ৰ এই স্বাস্থ্যকেন্দ্ৰ চৌহদ এনেধৰণে ভৰি পৰিছে জলমগ্ন হৈ আছে বৰচলাৰ বচা শিমলুৰ নিয়ামত চুবুৰী যি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ এনেধৰণে ইয়াৰ যি চৌহদ এই চৌহদত এনেধৰণে এইসমূহ মেটেকা মেটেকাৰে আৱৰি আছে ইয়াৰ বাবে কিন্তু এই অঞ্চলটোৰ লোকসকলে যি স্বাস্থ্যসেৱাৰ পৰা বঞ্চিত হ'ব লগা হৈছে কাৰণ এই স্বাস্থ্যকেন্দ্ৰটো এনেধৰণে অৱস্থা হৈ থকাত ইয়াত বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে মই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে এখন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ অৱস্থা এনেধৰণে জলমগ্ন হৈ আছে এই বৰচলাৰ যি এক নং বছাখীমলু নিয়ামত চুবুৰী যি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আছে এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো স্থানীয় লোকসকল আছে আমি তেওঁলোকৰ সৈতে কিছু কথা পাতিম দাদা কি ক'ব কেইদিন ধৰি এনেধৰণে জলমগ্ন হৈ আছে আজি এসপ্তাহ হৈ গ'ল জলমগ্ন হৈ আছে এসপ্তাহ এক সপ্তাহ চিকিৎসা সেৱা কেনেধৰণে চলিছে চিকিৎসাটো নায়েই এতিয়া ডি গুচি গ'ল এতিয়া বন্ধ বৰ্তমান যথেষ্ট অসুবিধা হৈছে আমি কিবা বেমাৰত ভুগি আছো জ্বৰ হৈ আছে ডায়েৰিয়া হৈ আছে এতিয়া তলা লগত লগোৱা আছে দমকল দমকলো ডুবি গৈছে মানুহ আহিব পৰা নাই ডক্টৰ আহি গুচি গ'ল বানপানী কমিছে কিন্তু এতিয়া জলমগ্ন হস্পিটেল এতিয়া জলমগ্ন হৈ আছে নিশ্চয়কৈ এয়া হৈছে বৰচলাৰ এক নং বছাখিমলোজি নিয়ামত চুবুৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ আৰু মই দৃশ্যাংশ দেখুৱাম এনেধৰণে এতিয়া তলা ওলমিছে এই স্বাস্থ্যকেন্দ্ৰটোৰ কাৰণ জলমগ্ন হৈ আছে বিগত এসপ্তাহ দহ দিন ধৰি এই যি নিয়ামত চুবুৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ আৰু ইয়াৰ বাবে এই অঞ্চলটোৰ লোকসকলে এতিয়া দুৰ্ভোগ ভুগিব লগা হৈছে কি ক'ব হয় এইটো হস্পিটেল আপোনালোকে দেখিছে দমকলটোও ইতিমধ্যে ডুবি গৈছে আৰু পানী যথেষ্ট উন্নত হৈছে পানী কমিছে যেতিয়া পানী আছিল তেতিয়া ইয়াত প্ৰায় খাতোৰৰ নিচিনাই আছিল এতিয়া পানী যদিও কমিছে এতিয়াও ইয়াৰ যিটো দমকল আছে এতিয়াও পানীৰ তলত ডুবি আছে ইয়াতো পোন্ধৰ দিনৰ বেছি হৈছে এনেদৰে জন্মগ্ন হৈ আছে এতিয়া এই অঞ্চলৰ মানুহৰ চিকিৎসাৰ যথেষ্ট অসুবিধা হৈছে এতিয়া বানপানীৰ ফলত কিছুমান মানুহৰ ডায়েৰিয়া এনেও হৈ আছে বিভিন্ন ধৰণৰ বেমাৰ দেখা দিছে এতিয়া চিকিৎসা কৰিব পৰা নাই নিশ্চয়কৈ এনেধৰণে আচলতে এই যি স্বাস্থ্যকেন্দ্ৰ এই স্বাস্থ্যকেন্দ্ৰ এনেধৰণে এতিয়া জলমগ্ন হৈ থকাত এই অঞ্চলটোৰ লোকসকলে ব্যাপক অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে বিগত এসপ্তাহ দহ দিন ধৰি এনেধৰণে এই স্বাস্থ্যকেন্দ্ৰটোৰ তলা ওলমিছে এক নং বচা শিমলু নিয়ামত চুবুৰী যি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আছে এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো এনেধৰণে ব্ৰহ্মপুত্ৰৰ যি বাহনী পানীত আজিও জলমগ্ন হৈ থকা দুৰ্ভোগ ভুগিব লগা হৈছে এই অঞ্চলটোৰ ৰাইজে